নমস্কাৰ জুমিছ বায়'লজিৰ চেনেলটোলৈ সকলোকে আদৰণি জনাইছোঁ আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিব ওলাইছোঁ মডাৰ্ণ থিয়ৰী অৱ অৰিজিন অৱ লাইফ মানে জীৱ উৎপত্তিৰ আধুনিক মতবাদটো এই টপিকটো এইচ এছ ছেকেণ্ড ইয়াৰৰ ইভলিউচন বা ক্ৰম বিকাশ নামৰ চেপ্তাৰটোৰ অন্তৰ্গত লাষ্ট ভিডিঅ'টোত আমি আলোচনা কৰিছিলোঁ থিয়ৰিছ অফ অৰিজিন অৱ লাইফ মানে জীৱ উৎপত্তিৰ মতবাদসমূহ জীৱ উৎপত্তিৰ বিষয়ে বিভিন্ন জনকে বিভিন্ন ধৰণৰ মতবাদ আগবঢ়াইছিল কিন্তু নাছিল আজি আমি জীৱ কেনেদৰে উৎপত্তি হৈছিল তাৰ বিষয়ে আলোচনা কৰিম জীৱ উৎপত্তিৰ আধুনিক মতবাদটো দিছিল অপাৰিন আৰু হেলদেন নামৰ দুজন বৈজ্ঞানিকে আৰু তেওঁলোকৰ মতবাদটো প্ৰমাণ কৰিছিল ইউৰে আৰু মিলাৰ নামৰ বৈজ্ঞানিক দুজনে

এতিয়া মডাৰ্ণ থিয়ৰী অব অৰিজিন অৱ লাইফ জীৱ উৎপত্তিৰ আধুনিক মতবাদটো অ'পেৰিন এণ্ড হেলডেন প্ৰপ'জ ডেড দ্য ফাৰ্ষ্ট ফৰ্ম অফ লাইফ কুড হেভ কাম ফ্ৰম প্ৰি একজিষ্টিং নন লিভিং অৰ্গেনিক মেলিকুলচ একজাম্পল আৰ এন এ প্ৰটিন এক্সেট্ৰা

ফাৰ্ষ্ট যিটো ফৰ্ম অফ লাইভ উৎপত্তি হৈছিল প্ৰথম যিটো জীৱৰ উৎপত্তি হৈছিল সেইটো উৎপত্তি হৈছিল কিছুমান নিৰ্জীৱ অৰ্গেনিক মলিকলছ অৰ্গেনিক পদাৰ্থ যেনে আই এনে প্ৰটিন এমিনঅচিড এইবিলাকৰ পৰা গতিকে মনত ৰাখিবা যে জীৱ সৃষ্টিৰ আধুনিক মতবাদটো হাইপ্ৰথেচিছটো কোনে দিছিল অপেৰিন আৰু হেলদেন নামৰ বৈজ্ঞানিক দুজনে তেওঁলোকে কি কৈছিল যে পৃথিৱীত যিটো প্ৰথম জীৱৰ উৎপত্তি হৈছিল বা ফাৰ্ষ্ট ফৰ্ম অৱ লাইফ যিটো উৎপত্তি হৈছিল সেই লাইফটো সেই জীৱটো উৎপত্তি হৈছিল সেই জীৱৰ উৎপত্তি হৈছিল প্ৰিষ্ট মানে কিছুমান নিৰ্জীৱ অৰ্গেনিক জৈৱ পদাৰ্থৰ পৰা নিৰ্জীৱ জৈৱ পদাৰ্থৰ পৰা জীৱৰ সৃষ্টি হৈছিল পৃথিৱীত আৰু এই মতবাদটো দিছিল অপেৰিন আৰু হেল্লেন নামৰ বৈজ্ঞানিক দুজনে বুজি পাইছেনে এতিয়া চোৱা ফৰ্মেশ্যন অফ লাইট ৱাছ প্ৰিচিডেড বাই কেমিকেল ৰিভলিউচন ডেট ইজ ফৰ্মেশ্যন অব ডাইভাৰ্ছ অৰ্গেনিক মলিকুলছ ফ্ৰম ইনঅৰ্গেনিক কনষ্টিটুৱেন্স এতিয়া অৰ্গেনিক জৈৱ পদাৰ্থৰ পৰা জীৱৰ সৃষ্টি নিৰ্জীৱ জৈৱ পদাৰ্থৰ পৰা জীৱ সৃষ্টি হয় বুলি আমি গম পালোঁ কোনে কৈছিল অপেনীন আৰু হেল্ডিনে এতিয়া জৈৱ পদাৰ্থৰ কেনেকৈ সৃষ্টি হৈছিল জৈৱ পদাৰ্থৰ সৃষ্টি হৈছিল কিছুমান ৰাসায়নিক বিৱৰ্তন হৈ নন ইনঅৰ্গেনিক মানে অজৈৱ পদাৰ্থৰ পৰা ৰাসায়নিক বিৱৰ্তনৰ জৰিয়তে অজ্ব পদাৰ্থৰ পৰা অজৈৱ কিছুমান বস্তুৰ পৰা জৈৱ পদাৰ্থৰ সৃষ্টি হৈছিল আৰু সেই নিৰ্জীৱ জৈৱ পদাৰ্থৰ পৰা জীৱৰ সৃষ্টি হৈছিল বুজি পাইছে চেইমটো আকৌ এবাৰ মই কৈ দিছো যে প্ৰথমতে কিছুমান অজৈৱ নিৰ্জীৱ অজৈৱ পদাৰ্থৰ পৰা জৈৱ পদাৰ্থৰ সৃষ্টি হৈছিল ৰাসায়নিক বিৱৰ্তনৰ দ্বাৰা আৰু তাৰপিছত সেই জৈৱ নিৰ্জীৱ জৈৱ পদাৰ্থ যেনেকে প্ৰটিন তাৰপিছত আৰ এন এমিন এইবিলাক নিৰ্ নিৰ্জীৱ জৈৱ পদাৰ্থৰ পৰা কি হৈছিল জীৱৰ সৃষ্টি হৈছিল আৰু এই মতবাদটো দিছিল অপেৰিন আৰু হেলদেন নামৰ বৈজ্ঞানিক দুজনে এতিয়া মতবাদটো দিছিলে অপেৰেন আৰু হেলডেন নামৰ বৈজ্ঞানিক দুজনে কিন্তু সেই মতবাদটো প্ৰমাণ কৰিছিল দ্য এক্সপেৰিমেণ্ট অফ মিলাৰ এণ্ড ইউৰে ইন নাইনটিন ফিফটি থ্ৰী অন এ বায়'টিক অৰিজিন অফ বায়মলিকেল প্ৰভ দ্য অপেৰিন হেলডেন কনচেপ্ট অব দ্য অৰিজিন অৱ লাইফ মানে অপেৰিন আৰু হেলডেনৰ যিটো অৰিজিন অৱ জীৱৰ সৃষ্টিৰ কনচেপ্টটো আছিল যিটো তেওঁলোকে হাইপ'থিচিছ বা মতবাদ আগবঢ়াইছিল সেই মতবাদটো প্ৰমাণ হৈছিল মিলাৰ আৰু ইউৰে নামৰ বৈজ্ঞানিক দুজনে কৰা এটা এক্সপেৰিমেণ্টৰ এটা পৰীক্ষাৰ দ্বাৰা আৰু সেই পৰীক্ষাটো তেওঁলোকে কেতিয়া কৰিছিল নাইনটিন ফিফটি থ্ৰী ঊনৈছশ তেৱন চনত কৰিছিল আৰু সেইটো কি অন এ বায়'টিক অৰিজিন অফ বায়মিকলছ মানে এ বায়িক মানে কি বায়'টিক মানে হৈছে জীৱৰ পৰা জীৱ হয়নে নহয় আমি পঢ়িছিলোঁ আগৰ ভিডিঅ'টোত যদি তোমালোকে সেই ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে চাই ল'বা সেই বায়'টিক অৰিজিন মানে জীৱৰ পৰা জীৱৰ সৃষ্টি হোৱা এ বায়'টিক মানে নিৰ্জীৱ জীৱৰ পৰা জীৱৰ সৃষ্টি হোৱা আৰু আমি ইয়াতে গম পালোঁ যে কিছুমান নিৰ্জীৱ অৰ্গেনিক জৈৱ পদাৰ্থৰ পৰা জীৱৰ সৃষ্টি হৈছিল সেইকাৰণে ইয়াতে এ বায়টিক অৰিজিন বুলি কোৱা হৈছে থিয়ৰী অফ এ বায়'টিক অৰিজিন বুলি কোৱা হৈছে বুজি পাইছা যে মিলাৰ আৰু ইউৰে এটা এক্সপেৰিমেণ্ট কৰিছিল ঊনৈছশ তেৱন চনত আৰু সেই এক্সপেৰিমেণ্টটো প্ৰমাণ কৰিছিল অ'পেৰিন আৰু হেলডেনৰ যিটো মতবাদ যে নিজীৱ জৈৱ পদাৰ্থ কিছুমানৰ পৰা জীৱৰ সৃষ্টি হৈছিল গতিকে আমি এতিয়া পঢ়ি মিলাৰ আৰু ইউৰেৰ এক্সপেৰিমেণ্টটো মিলাৰ এণ্ড ইউৰে এক্সপেৰিমেণ্ট মিলাৰ আৰু ইউৰেৰ পৰীক্ষা দেটেড দ্য প্ৰবেবল কণ্ডিশ্যন অন দ্য প্ৰিমেটিভ আৰ্থ ইন দ্য লেবৰেটৰী

কিয় পৰীক্ষা নিৰীক্ষা কৰাৰ কাৰণে এতিয়া তেওঁলোকে কেনেকে গম পাব যে জীৱন সৃষ্টি কেনেদৰে হৈছিল তেওঁলোকে গম পাবৰ কাৰণে সেই আদিম পৃথিৱীৰ পৰিৱেশটো পাব লাগিব আৰু আদিম পৃথিৱীৰ যিটো পৰিৱেশ আছিল মই তোমালোকক ছেকেণ্ড ভিডিঅ'টোত কৈছো প্ৰথম ভিডিঅ'টোতো আছে ভিডিঅ' চিৰিজটো তোমালোকে যদি চোৱা নাই চাবা আদিম পৃথিৱীত কেনেকুৱা ধৰণৰ কণ্ডিশ্যন আছিল তেওঁলোকে সেই কণ্ডিশ্যনবিলাক লেবৰেটৰীতে ৰিক্ৰিয়েট পুনৰাবৃত্তি কৰিছিল আৰু যেতিয়া তেওঁলোকে সেই লেবৰেটৰীত আদিম পৃথিৱীৰ কণ্ডিশ্যনবিলাক পুনৰাবৃত্তি কৰিছিল তেতিয়া তেওঁলোকে নিৰীক্ষা কৰি গম পাবলৈ সক্ষম হৈছিল যে জীৱৰ সৃষ্টি কিছুমান নিৰ্জীৱ নন লিভিং অজৈৱ জৈৱ পদাৰ্থৰ পৰা ন নিৰ্জীৱ জৈৱ পদাৰ্থৰ পৰা জীৱৰ সৃষ্টি হৈছিল তেওঁলোকে প্ৰমাণ কৰি দেখুৱাইছিল কেনেকে প্ৰমাণ কৰি দেখুৱাইছিল পৰীক্ষাটো আমি এতিয়া চাম এতিয়া এইটো তোমালোকে দেখিছা এই চিত্ৰটো নিশ্চয় তোমালোকে কিতাপত দেখিছা এন চি আৰ টিত দেখিছা তেওঁলোকে এনেকুৱা ধৰণৰ কণ্ডিশ্যন এটা সৃষ্টি কৰিছে এটা যন্ত্ৰৰ ভিতৰত যিটো কণ্ডিশ্যন আদিম পৃথিৱীত আছিল এইখিনি পৰ্চনত এইটো হৈছে স্পাৰ্ক দিছাৰ স্প্ক চেম্বাৰ এইখিনি পৰ্চনত ইয়াতে তেওঁলোকে ইলেক্ট্ৰডছ কিছুমান দিছিল আৰু কিছুমান গেছেছ আছিল গেছ কিছুমান আছিলে আৰু ইলেক্ট্ৰড দিছিল আৰু ইয়াতে সেই গেছবিলাকক ইলেক্ট্ৰডছ দি স্পাৰ্ক কৰাইছিল স্পাৰ্ক কৰোঁতে ইয়াতে গেছ আছিল চি এইচ ফ'ৰ মানে মিথেন এন এইচ থ্ৰী এমোনিয়া এইচ টু অ' পানী ৱাটাৰ পেপাৰ আৰু এইচ টু মানে হাইড্ৰজেন এইকেইটা গেছ আছিল ইয়াতে আৰু তেওঁলোকে ইয়াতে ইলেক্ট্ৰডছ কিছুমান দিছিল যাৰ ফলত স্পাৰ্ক কৰাইছিল মানে ভলকেনিক তোমালোকে গম পোৱা মই কৈছিলো আদিম পৃথিৱীত কি হৈছিল ভলকেনিক ইৰাপশ্যন হৈছিলে মানে আগ্নেয়গিৰি উদ্গীৰণ হৈছিল চাৰিওফালে বিস্ফোৰণ হৈ আছিল ইয়াতে তেনেকুৱা ধৰণৰ বিস্ফোৰণমূলক এটা পৰিস্থিতি ক্ৰিয়েট কৰিছিল এইখিনি জেগাত বুজি পাইছেনে আৰু লগতে এইটো এটা ইম্পৰ্টেণ্ট বস্তু তোমালোকৰ এন চি আৰ টিত আহে যে ইয়াতে যে মিথেন এমনিয়া আৰু হাইড্ৰজেনৰ যিটো ৰেচিঅ' আছিল সেই ৰেচিঅটো কিমান ৰাখিছিল তেতিয়াহ'লে সেইটো হৈছে দ্য ৰেচিঅ' অৱ মিথেন এমনিয়া এণ্ড হাইড্ৰজেন ৱাছ টু ইজ টু ওৱান ইজ টু টু ইন দ্য এক্সপেৰিমেণ্ট মনত ৰাখিবা এইটো বহুত ইম্পৰ্টেণ্ট হয় তোমালোকৰ পৰীক্ষাটো আহে আৰু নীটতো আহে যে এই এক্সপেৰিমেণ্টটোত যে মিথেন এমোনিয়া আৰু হাইড্ৰজেনৰ যিটো ৰেচিঅ' আছিল সেই ৰেচিঅ'টো কিমান আছিল তেতিয়াহ'লে টু ইজ টু ওৱান ইজ টু টু ৰেচিঅ' আছিল গতিকে গম পালে ইয়াতে ইয়াতে এইখিনি প'ৰ্চনত গেছ এছ আছিলে গেছ আছিলে এইকেইটা লগতে তেওঁলোকে ইলেক্ট্ৰনছ দিছিলে য'ত তেওঁলোকে স্পাৰ্ক কৰাইছিলে আৰু ভল্কেনিক আদিম পৃথিৱীত যে ভলকেনিক ইৰেপশ্যন মানে আগ্নেয়গ্নি উদগীৰণ হৈ আছিল চাৰিওফালে বিস্ফোৰণ হৈছিল তেনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি কৰিছিল এতিয়া তাৰপিছত ইয়াতে তেওঁলোকে কি কৰিছিল এটা কনডেনছৰ ৰাখিছিল কনডেনছৰ কিয় ৰাখিছিল সংঘনক কিয় ৰাখিছিল ইয়াতে এই গেছবিলাক কি হৈছিল গেছেছ ফৰ্মত সেই হৈছিল উৎপত্তি হৈছিল এইবিলাক লিকুইফাইড কৰাৰ কাৰণে ৱাটাৰ ফৰ্মত অনাৰ কাৰণে লিকুইড ফৰ্মত অনাৰ কাৰণে কণ্ডেনচাৰ ৰাখিছিল আৰু তাৰপিছত ইয়াতে কি কৰিছিল তেওঁলোকে এইখিনিত তেওঁলোকে বইলিং ৱাটাৰ ৰাখিছিল বইলিং ৱাটাৰ মানে এই অংশটোত পানী গৰম হোৱা আছিল পানী আছিল আৰু পানী গৰম হৈছিল কিয় পানী গৰম কৰিছিল এনেকুৱা পানী গৰম কৰিছিল যে পানীখিনি এইট হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছলৈকে যোৱালৈকে গৰম ৰাখিছিল কিয় কৰিছিল এইখিনি তেওঁলোকে কাৰণ আদিম পৃথিৱীৰ কণ্ডিশ্যনছটো আদিম পৃথিৱীৰ কিমান ডিগ্ৰী ছেলচিয়াছ আছিল মই তোমালোকক কৈছিলো যে প্ৰায় এইট হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছ ছেলছিয়াছতকৈ ওপৰত গৰম আছিল গতিকে তেওঁলোকে সেই পৰিস্থিতিটো তেওঁলোকে ৰাখিছিল আৰু লগতে ইয়াতে ভেকুৱাম পাম্প ৰাখিছিল ভেকুৱাম পাম্প কিয় ৰাখিছিল এতিয়া ভেকুৱাম পাম্প ৰাখাৰ কথা হৈছে আদিম পৃথিৱীত অক্সিজেন নাছিল আৰু এই মেচিনটো বা এই যদি অক্সিজেন আছিল সেই অক্সিজেনখিনি এই ভেকুৱামটোৱে কি কৰিছিল ভেকুৱাম পামডালে টানি লৈছিল নোহোৱা কৰি দিছিল সেইকাৰণে ভেকুৱাম লগাইছিল ইয়াতে বুজি পাইছানে কাৰণ ইয়াতে ভেকুৱাম থাকিব নোৱাৰে এই এই যন্ত্ৰটোত ৰিক্ৰিয়েট কৰিছে আদিম পৃথিৱীৰ কণ্ডিশ্যন খিনি আৰু আদিম পৃথিৱীত কি নাছিল ভেকুৱাম চৰি অক্সিজেন নাছিল সেইকাৰণে ইয়াৰ পৰা এই ভেকুৱামে কি কৰিছিল অক্সিজেনখিনি টানি লৈ গৈছিল বা শুহি লৈ গৈছিল গতিকে ইয়াতে আদিম পৃথিৱীৰ কণ্ডিশ্যন গোটেইখিনি হল ইয়াতে আগ্নেয়গিৰি উদগীৰন হৈ আছে মানে স্পাৰ্ক চেম্বাৰ মানে গেছ বিলাকে স্পাৰ্ক কৰি আছে ভৰকেনিক ইলেকশ্যনৰ নিচিনা পৰিৱেশ হৈছে তাৰপিছত ইয়াতে ৱাটাৰখিনি ইমান গৰম কৰিছে যে কণ্ডিশ্যনটো ইয়াৰে কণ্ডিশ্যনছটো এইট হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছতকৈ বেছি গৰম বা সেইখিনিও মানৰ গৰম হ'ব ধৰিছে গোটেইখিনি গৰম হৈছে গৰম কৰিছে আৰু লগতে কণ্ডেনচাৰ ৰাখিছে কাৰণ ইয়াতে গেছেছখিনি লিকুইফাইড ফৰ্মত অনাৰ কাৰণে গতিকে এইখিনি কৰিছিল আৰু এইখিনি তেওঁলোকে কৰি এই যন্ত্ৰটোত এই বস্তুখিনি তেওঁলোকে প্ৰায় ওঠৰ দিনৰ কাৰণে থৈ দিছিল আৰু তেওঁলোকে অবজাৰ্ভ কৰি আছিল আৰু অবজাৰ্ভ কৰি ওঠৰ দিনৰ পিছত তেওঁলোকে দেখিছিল যে ইয়াতে কিছুমান জৈৱ জগৰ সৃষ্টি হৈছে এনেকুৱা ধৰণৰ কণ্ডিশ্যনত য'ত আদিম পৃথিৱীৰ কণ্ডিশ্যনত য'ত গেছ স্পাৰ্ক হৈ আছে মানে ভলকেনিক ইৰাপচন হৈ আছিল টেম্পাৰেচাৰ এইট হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছতকৈ ওপৰত আছিল লগতে অক্সিজেন নাছিল এনেকুৱা ধৰণৰ কণ্ডিশ্যনত এই গেছবিলাকৰ পৰা এই ইনঅৰ্গেনিক পদাৰ্থবিলাকৰ পৰা অজৈৱ যৌগ বা অজৈৱ বস্তুৰ পৰা কিছুমান অৰ্গেনিক পদাৰ্থ বা জৈৱ যৌগৰ সৃষ্টি হৈছে অৰ্গেনিক কেমিকেলছ যেনেকৈ এমিন' এচিড যেনেকে গ্লাইচিন এছপাৰ্টিক এচিড এনেকুৱা ধৰণৰ জৈৱ যৌগৰ সৃষ্টি হৈছে মানে কেমিকেল ইভলিউচন হৈছে আৰু ইয়াৰ পৰাই কেমিকেল ইভলিউচন হৈ গম পোৱা গৈছিল যে পৰীক্ষাটোৰ পৰা যে কেমিকেল ইভলিউচন হৈ জৈৱ অজৈৱ যৌগৰ পৰা অজৈৱ পদাৰ্থৰ পৰা জৈৱ যৌগৰ সৃষ্টি হৈছে জৈৱ পদাৰ্থৰ সৃষ্টি হৈছে আৰু তাৰ পৰা লাহে লাহে আমি সৃষ্টি হৈছোঁ মানে লাইফ বা জীৱৰ সৃষ্টি হৈছে গতিকে এইটোৱেই হৈছে ইউৰে আৰু মিনাৰৰ এক্সপেৰিমেণ্টটো যিটোৱে প্ৰমাণ কৰিছিল যে কিছুমান অজৈৱ পদাৰ্থৰ পৰা জৈৱ যৌগ যেনে প্ৰটিন এমিন' এচিড যেনে গ্লাইচিন এছপাৰ্টিক এচিড এইবিলাকৰ সৃষ্টি হৈছে আৰু সেই জৈৱ যৌগৰ পৰা পৃথিৱীত লাইট বা জীৱৰ উৎপত্তি হৈছে গতিকে এইটোৱেই হৈছে ইউৰিয়া আৰু মিনাৰৰ এক্সপেৰিমেণ্ট অতিকে সহজ কমপ্লিকেশ্যনত যোৱা নাই মই যিমান পাৰোঁ তোমালোকক সহজকৈ বুজাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ আশা কৰিছোঁ তোমালোকে বুজি পাইছা ইম্পৰ্টেণ্ট হয় টপিকটো তোমালোকৰ ফাইনেল এক্সামৰ কাৰণে আৰু লগতে নীটৰ কাৰণেও গতিকে ভালদৰে বুজি ল'বা কিবা যদি বুজি পোৱা নাই ইয়াৰে মাজতে মোক কমেণ্টত সুধিবা মই বুজাই দিবৰ কাৰণে ট্ৰাই কৰোঁ মই ৰিপ্লাই কৰিবৰ কাৰণে প্ৰত্যেকটো কমেণ্টৰ ৰিপ্লাই কৰাৰ কাৰণে ট্ৰাই কৰিছোঁ কৰোঁ গতিকে এইখিনিয়ে আজিৰ ভিডিঅ'টোত নেক্সট ভিডিঅ'টোত আমি ইয়াৰে নেক্সট টপিকটো আলোচনা কৰিম এইটো চেপ্তাৰৰে গতিকে কিবা যদি সুধিব লগা থাকে মই যেনেকৈ ক'লোঁ কমেণ্টত সুধিবা আৰু যদি আজি ভিডিঅ'টো চাই বুজি পাইছা ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ